ইতিমধ্যে মই পুৱাৰ পৰা শিলহাকু বিলৰ সেই পৰিৱেশটো দেখুৱাই আছোঁ আৰু ইতিমধ্যে আচলতে সকলোৱে জ্ঞাত যে 2022 চনৰ মে' মাহৰ 13 তাৰিখে ইয়াত উচ্ছেদ চলিছিল কিন্তু বাৰিষাৰ কাৰণে আচলতে সেই উচ্ছেদ বন্ধ হ'ব লগা হ'ল কিন্তু তাৰ পৰৱৰ্তী সময়ত অৰ্থাৎ কাইলৈৰ পৰা পুনৰ শিলহাকু বিলত উচ্ছেদ চলিব যিসমূহ লোকে শিলহাকু বিল অবৈধভাৱে দখল কৰিছিল সেই লোকসকলৰ যিসমূহ ঘৰ আছে সেই ঘৰসমূহত উচ্ছেদ চলাব প্ৰশাসনে আৰু ইতিমধ্যে ইয়াত দেখা পোৱা গৈছে যে আৰক্ষী লোকসকল ইয়াত আহি উপস্থিত হৈছে আৰক্ষী লোকসকল সাজু হৈ আছে ইয়াত শ শ জোৱান ইয়াত মোতায়েন কৰা হৈছে আৰু ইতিমধ্যে ইয়াত প্ৰায় কেইবাটাও ঘৰ আছে আৰু 2022 চনত 13 মে'ত যেতিয়া ইয়াত উচ্ছেদ চলিছিল তেতিয়া 50টা ঘৰত উচ্ছেদ চলাবলৈ সক্ষম হৈছিল প্ৰশাসন কিন্তু তাৰ পাছত উচ্ছেদ বন্ধ হৈ আছিল আৰু পৰৱৰ্তী সময়ত অৰ্থাৎ কাইলৈৰ পৰা পুনৰ প্ৰশাসন আৰু আৰক্ষীৰ ফালৰ পৰা ইয়াত উচ্ছেদ চলাব ইতিমধ্যে আচলতে সকলোৱে জ্ঞাত যে ইয়াত যিসমূহ শিলহাকু বিলৰ ভূমি আছে এই ভূমিসমূহ বহু লোকে আচলতে অবৈধভাৱে তেওঁলোকে দখল কৰি আছে আৰু ইতিমধ্যে ইয়াৰ যিকেইজন লোক আছে ইয়াত যোনে ঘৰ সাজি আছে যিসমূহ তৰ্জা বেৰৰ ঘৰ দেখিছে ইয়াত যিসমূহে ঘৰ সাজি আছে আমি তেওঁলোকৰ পৰা দুই এজনৰ পৰা যেতিয়া ভাষ্য লৈছোঁ তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে কেইবাজনীও লোকৰ পৰা 2-3 লাখ টকাকৈ মাটি তেওঁলোকে ক্ৰয় কৰিছে কোনোবা আহিছে লংকাৰ পৰা কোনোবা আহিছে নগাঁৱৰ পৰা কোনোবা ধুবুৰীৰ পৰা সেই এইদৰে মানুহ আহি পিনি ইয়াত তৰ্জা বেৰ সাজি ঘৰ পাতি ইয়াত তেওঁলোকে বসবাস কৰি আছে আৰু ইয়াত যিসকল লোকে এইসমূহ মাটি চৰকাৰী মাটিসমূহ নিজৰ বুলি কৈ যিসকলে এই ইয়াত এইসকল তৰ্জা বেৰৰ যিসকল পৰিয়ালৰ লোকক থাকিব দিছে সেই যিকেইটা দালাল আছে মাটিৰ দালাল বুলি ক'ব পাৰি এইখিনি মুহূৰ্তত দেউৰী লগতে কেইবাগৰাকী বাবু আৰু কেইবাগৰাকী লোক আছে টোটেল 5 জন লোকে আচলতে তেওঁলোকে এই মাটিসমূহ তেওঁলোকে দেখুৱাই বিভিন্নজনক তেওঁলোকে ইয়াত মাটিসমূহ বিক্ৰী কৰে আৰু আজি এই মুহূৰ্তত মই দেখুৱাইছোঁ এয়া হৈছে আৰক্ষী জোৱানসকল ভিতৰলৈ সোমাই আহিছে আৰু ইয়াত যিসমূহ তৰ্জা বেৰৰ ঘৰ আছে এই ঘৰৰ যিসকল বাসিন্দাসকল আছে তেওঁলোকক আচলতে যিসমূহ সামগ্ৰী আছে আজিৰ ভিতৰত তেওঁলোকক ইয়াৰ পৰা খালী কৰাৰ নিৰ্দেশ দিছে আৰু কাইলৈ পুৱাৰ পৰা ইয়াত JCP বুলডোজাৰ চলিব আৰু ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা সকলো সাজু হৈছে আৰু আৰক্ষীৰ ফালৰ পৰা সকলো সাজু হৈছে আৰু চৰকাৰী যিহেতু ইতিমধ্যে উল্লেখ কৰিছে বা ইয়াৰ আমি আৰক্ষীৰ লগতো কথা পাতিছোঁ আৰু যিগৰাকী GMD চেয়াৰমেন তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে শিলহাকু বিলৰ পৰা 100 মিটাৰ দূৰত্বত এই উচ্ছেদটো চলি থাকিব আৰু 100 মিটাৰলৈকে কোনোৱে ইয়াত ঘৰ সাজিব নোৱাৰিব আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ শিলহাকু বিলত যিসকলে অবৈধভাৱে ঘৰ সাজিছিল তৰ্জাবেৰে ঘৰ সাজিছিল সেই ঘৰত যিসকল বাসিন্দা আছে ইয়াত দেখিছে কেমেৰা পাৰ্চন পংকজে দেখুৱাইছে প্ৰতিজন লোকৰ ঘৰত তেওঁলোকে সোমাই এইদৰে তেওঁলোকক চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা এটা বাৰ্তা দিয়াৰ চেষ্টা কৰিছে যে আজি তেওঁলোকে খালী কৰিব লাগিব কাইলৈ ইয়াত উচ্ছেদ চলিব আৰু ইতিমধ্যে আচলতে ইয়াত দেখিছে যে যিসমূহ চৰকাৰী ভূমি যলৈকে চৰকাৰী ভূমি পৰে শিলহাকু বিল তালৈকে আচলতে ইয়াত খুব সুন্দৰকৈ বা প্ৰশাসনৰ ফালৰ পৰা ইয়াত খুঁটি পুতি দিয়া হৈছে আৰু এইখিনি এৰিয়া শিলহাকু বিলৰ বুলি ইতিমধ্যেই ধাৰ্য কৰি দিয়া হৈছে আৰু ফিটা মাৰি সম্পূৰ্ণ জোখমাখ কৰা হৈছে আৰু 2022 চনৰ মে' মাহত ইয়াত এভেকশ্যন চলিছিল কিন্তু বাৰিষাৰ বাবে আচলতে সেই যি উচ্ছেদ আছিল সেই উচ্ছেদ বন্ধ কৰি দিব লগা হৈছিল আৰু পৰৱৰ্তী সময়ত অৰ্থাৎ কাইলৈ পুনৰ ইয়াত উচ্ছেদ চলিব ইতিমধ্যে ইয়াত দেখিছে কেইবাটাও তৰ্জা বেৰৰ ঘৰ কিন্তু ইয়াৰ কথাটো হ'ল কি তৰ্জা বেৰৰ ঘৰ সমান্তৰালকৈ এই ঘৰসমূহৰ কিন্তু যিটো আমাৰ GMCৰ নম্বৰ ঘৰৰ নম্বৰ সেয়াত GMCৰ নম্বৰ দিয়া আছে এই ঘৰটো যদি চোৱা যায় ইয়াত 23 নম্বৰ এটা GMCৰ ফালৰ পৰা নম্বৰ দিয়া হৈছে যদি এইখিনি অবৈধ হয় তেন্তে কেনেকৈ বৈধ হ'ল GMCৰ ফালৰ পৰা কেনেকৈ আচলতে ঘৰৰ নম্বৰ পালে সেই কথাটো এই মুহূৰ্তত অতি লক্ষণীয় হ'ব যদি ইয়াত কোনোবা লোক আছে আমি জানিবলৈ তেওঁলোকৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম ইয়াত দেখিছে ইয়াত GMCৰ ফালৰ পৰা হাউচ নম্বৰ 13-23 বুলি ইয়াত লিখা আছে যদি এইখিনি চৰকাৰী মাটি হয় অবৈধভাৱে যদি শিলহাকু দখল কৰিছে এইসকল লোকে তেন্তে GMCৰ ফালৰ পৰা কেনেকৈ ইয়াত ঘৰৰ নম্বৰ দিবলৈ তেওঁলোকে চেষ্টা কৰিলে ইয়াত চৰকাৰৰ ফালৰ পৰা কেনেকৈ ইয়াত নম্বৰ দিয়া হ'ল সেই কথাটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু ইয়াত যিসকল লোক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ ইয়াত ঘৰ আছে নেকি GMCৰ ফালৰ পৰা নম্বৰো দিয়া হৈছে আপোনালোকক ইয়াত 23 নম্বৰ ঘৰ বুলি GMCৰ ফালৰ পৰা ইয়াত আপোনালোকে GMCক টেক্সটো দিয়ে নেকি হয় দিওঁ আমি আপোনাৰ খাজানাৰ পৰা টেক্স গোটেইখিনি দি আছিলোঁ আমি গোটেইখিনি প্ৰপাৰলি দি আছে হয় পুৰা আপোনালোকক এতিয়া প্ৰশাসনে কৈছে এইটো আপোনালোকৰ ঘৰটো অবৈধ শিলহাকু মাটি আপোনালোকে দখল কৰি বেদখল কৰি ইয়াত ঘৰ বনাইছে কিন্তু GMCৰ ফালৰ পৰা আমি সোমাই দেখিছোঁ যে আপোনালোকৰ নম্বৰ 23 ঘৰৰ নম্বৰ দিয়া হৈছে GMCৰ ফালৰ পৰা দিয়া হৈছে তাত GMCৰ বোৰ্ড আছে হয় দিয়া আছে কিন্তু বাট বিনা নটিছত আপোনাৰ এইটো কৰিছে বাট আমি এগ্ৰি আছোঁ ঠিক আছে 100 ল'ব যিহেতু গভীৰ লগত আমি যুঁজিবতো নোৱাৰোঁ না আমাৰ লগত ইমান টাইমত আমি কাম কৰা মানুহ হয় চ' ল'ব আৰু যিখিনি হয় চাওঁ আমি কৈ আছোঁ অলপ এৰি দিবলৈ যাতে যাতে মানুহবোৰ থাকিব পাৰে এডজাষ্ট কৰি কাৰণে আমি অলৰেডি এইখিনি এৰি দিছিলোঁ এডজাষ্ট কৰিবলৈ আমি মানে এইখিনি এৰি দিছিলোঁ এইখিনি মানুহ আমি এডজাষ্ট কৰিলোঁ ইমান টাকাবোৰে কিন্তু কিবা কৰে এতিয়া GMCৰ ফালৰ পৰা আপোনালোকক যিটো ইয়াত নম্বৰ দিছে GMCৰ টেক্স দিয়া অভিয়াছলি দি আছোঁ আমি এভৰি ইয়াৰ আমি যোনটো টেক্স আহে সেইটো দি আছোঁ দেন আফটাৰ যি আপোনাৰ খাজানা টেক্স হৈ গ'ল দেন মাটিৰ টেক্স কিবা কিবি চব দি আছিলোঁ আমি সকলো দি আছোঁ
নিশ্চয়কৈ এইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত এঞ্জেলা, যদি এইখিনি অবৈধ হয়, চৰকাৰী মাটি হয়, শিলহাকৰ মাটি হয়, তেন্তে চৰকাৰৰ ফালৰ পৰা ইয়াত কেনেকৈ আচলতে জি এম চিয়ে পঞ্জীয়ন কৰালে এই ঘৰটো, এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথা। আৰু মই দেখুৱাইছোঁ ইয়াত আৰক্ষী লোকসকল আহিছে, তেওঁলোকে ইতিমধ্যে সকলোকে সজাগ কৰাৰ চেষ্টা কৰিছে আৰু যিসমূহ বয় বস্তু আছে তেওঁলোকে ইয়াৰ পৰা লৈ যাবলৈ তেওঁলোকক বাধ্য কৰি দিয়া হৈছে। আৰু এইদৰে আচলতে ইয়াত চৰকাৰী যিসমূহ ফিটা, ইয়াত ইতিমধ্যে চৰকাৰে ফিটা মাৰিছে, ফিটা মৰাৰ পাছত যি ঠাইলৈ শিলহাকৰ পৰে সেই ঠাইত ইতিমধ্যে এইদৰে দেখা পোৱা গৈছে যে তাৰ ৰঙা সূতা পুতি থৈ গৈছে। এই স্থানলৈকে কোনোৱে আচলতে ঘৰ বনাব নোৱাৰিব, ইয়াৰ পৰা এই স্থানৰ এইখিনি যিখিনি মাটি আছে এই ঠাইখিনিত কোনেও ঘৰ বনাব নোৱাৰিব, এইখিনি শিলহাকো বিলত পৰে বুলি ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা এইদৰে এটা খুঁটা পুতি এইদৰে ৰাইজক জনোৱাৰ চেষ্টা কৰিছে। আৰু মই দেখুৱাইছোঁ ইয়াত আৰক্ষী লোকসকল আছে আৰু কাইলৈ যিহেতু উচ্ছেদ চলিব পোৱাৰ ভাগৰ পৰা আপোনালোক ইয়াৰে নেকি ইয়াৰে কথাটো হ'ল কি, আপোনালোকৰো এনেকৈ জি এম চিৰ ফালৰ পৰা ঘৰৰ নম্বৰ দিয়া আছে নেকি আপোনালোকৰ ইয়াত? আছে এনেকৈ আছে, এইটো যে আছে যে জি এম চি নম্বৰ আছে। অঁ আৰু এইটোতো চৰকাৰী মাটি বুলি কৈছে এতিয়া, আপুনি কাৰ পৰা কিনিছে? নহয় মই কিনা নহয়, মোৰ আমাৰ বাইদেউ আছে আগৰ পৰা, এইটো বাইদেউ মোক দিছে, মানে এইটো দিছে, এতিয়া ঘৰ বনাইছিলোঁ এইটো ভাঙি দিলে। আৰু এইটো এইটোতো 2022 চনৰ মে' মাহত এইটো আপোনালোকৰ এইটো অঞ্চলটো ভেকচিন চলিছে, আপোনালোকক তেতিয়াই কোৱা হৈছিল যে ইয়াত থাকিব নোৱাৰিব? এইটোতো থাকিব নোৱাৰিব, এইটোতো কোৱা নহয়, এইটোতো একো কোৱা নাই, থাকিব নোৱাৰা হয়, এইটোতো হয় কি ইয়াত প্ৰজেক্টটো চলিব, তো এইটো মাটিটো মানে হেৰি ল'ব মানে এইটো এইটো কৈছে। আৰু এই মুহূৰ্তত এয়া হৈছে ইয়াত যিসকল লোকে বসবাস কৰে তেওঁলোকৰ ভাষ্য। আৰু ইতিমধ্যে মই ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ, এইদৰে আৰক্ষী লোকসকল সাজু হৈছে, সকলোকে সজাগ কৰিছে আৰু কাইলৈ পুৱাৰ ভাগৰ পৰা শিলহাকু বিলত যিসকল লোকে অবৈধভাৱে দখল কৰিছিল সেই ঘৰৰ প্ৰতিঘৰত আচলতে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা উচ্ছেদ অভিযান আৰম্ভ হ'ব পুৱাৰ ভাগৰ পৰা। এতিয়ালৈকে আচলতে আৰক্ষী প্ৰশাসনক তেওঁলোকে কোনো ধৰণৰ নিজৰ যদি তথ্য পাতি আছে, আমি এই মুহূৰ্তত যিহেতু ইয়াত উপস্থিত আছোঁ, এতিয়ালৈকে ইয়াত যিসকল আৰক্ষী উচ্চপদস্থ বিষয়াসকল আছে বা প্ৰশাসনীয় বিষয়াসকল আছে তেওঁলোকক কোনেও আচলতে তেওঁলোকৰ যিসমূহ নথি পত্ৰ আছে বা কাগজ পত্ৰ আছে, যিসমূহ টেক্স দিছে, খাজানা দিছে, সেইসমূহ তেওঁলোকে ছাবমিট কৰিব পৰা নাই। আৰু এই মুহূৰ্তত মই ইয়াত দেখুৱাইছোঁ যে সকলো সাজু হৈ আছে আৰু কাইলৈ যিহেতু উচ্ছেদ চলিব, কিন্তু কথাটো হ'ল কি, উচ্ছেদ ঠিকেই চলিব, কিন্তু জি এম চিৰ ফালৰ পৰা যিটো নম্বৰ দিয়া হৈছে সেইটো কেনেকৈ আচলতে চৰকাৰৰ ফালৰ পৰা অনুমতি পালে, এইটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু সেয়েহে সকলোৱে যে ইয়াত যদি এই যিটো শিলহাকুৰ বিলৰ মাটি, এই মাটিটো যদি অবৈধ হয় তেওঁলোকে দখল কৰিছে, তেনেস্থলত জি এম চিৰ ফালৰ পৰা তেওঁলোকক যিটো হাউচৰ নম্বৰ, ঘৰৰ নম্বৰ তেওঁলোকক কিয় দিয়া হৈছে? আৰু মই ইয়ালৈ যাবলৈ চেষ্টা কৰিম, ইয়াত যিসকল লোক আছে তেওঁলোকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ ঘৰতো নম্বৰ দিয়া হৈছে। আৰু ইতিমধ্যে বিভিন্নজনে এই অভিযোগটো তেওঁলোকে উত্থাপন কৰিছে। ইয়াত আপোনাৰ ঘৰ আছে নেকি? আপোনাৰ ঘৰ নাই? আৰু এইকেইটা ঘৰ মই দেখুৱাইছোঁ, ইয়াত ৰজাবেৰৰ ঘৰ, ইয়াতো ইতিমধ্যে অভিযোগ উচ্ছেদ চলিছিল 2022 চনৰ মে' মাহত, কিন্তু পুনৰ আচলতে তেওঁলোকে ঘৰ বনালে আৰু সেই হেতুকে কাইলৈ ইয়াত পুনৰ উচ্ছেদ চলিব প্ৰশাসন। অশোক, যে 100 মিটাৰৰ ভিতৰত যদিহে চোৱা যায়, ইতিমধ্যে তেওঁলোকে কোৱা মতে প্ৰায় 100ৰো অধিক ঘৰ ইতিমধ্যে আছে, কেইবাটাও যিহেতু যিটো শিলহাকু বিলৰ অঞ্চল সেই অঞ্চলটো এটা বৃহৎ অঞ্চল আৰু এই অঞ্চলত প্ৰায় 100ৰো অধিক ঘৰ ইয়াত আছে বুলি ইতিমধ্যে আমাক কৈছে। কিন্তু 2022 চনত আমি উল্লেখ কৰিছোঁৱেই যে 50টা ঘৰত উচ্ছেদ চলিছিল, তাৰপিছত প্ৰায় 100ৰো অধিক ঘৰ বাকী থাকি গ'ল। সেইসমূহ যিসমূহ ঘৰ আছে চাৰিওফালে আচলতে ইয়াত যিসকল প্ৰশাসনৰ লোকসকল আছে তেওঁলোকে জোখ মাখ কৰি তেওঁলোকে উচ্ছেদ চলাব আৰু ইতিমধ্যে তেওঁলোকৰ যিটো ছাৰ্ভে সেই ছাৰ্ভে সম্পূৰ্ণ হৈছে আৰু প্ৰায় 100ৰো অধিক ঘৰত কাইলৈ উচ্ছেদ চলিব প্ৰশাসনৰ ফালৰ পৰা। অশোক, যে এতিয়ালৈকে আচলতে আৰক্ষীৰ ফালৰ পৰা কোনো ধৰণৰ তেওঁলোকে মন্তব্য দিব বিচৰা নাই, এই গোটেই বিষয়টোৰ পৰা তেওঁলোকে ফালৰি কাটি আছে আৰু প্ৰশাসনৰ লোকসকল ইয়াত আছে, তেওঁলোকেও মন্তব্য দিব বিচৰা নাই আৰু তেওঁলোকে আচলতে এই মুহূৰ্তত ইয়াত যিকেইটা ঘৰ আছে প্ৰতি ঘৰত সোমাই তেওঁলোকে সজাগ কৰাৰ চেষ্টা কৰিছে। আৰু কাইলৈ ভিতৰত যিহেতু উচ্ছেদ চলিব আৰু আজিৰ ভিতৰতে যিসমূহ তেওঁলোকৰ বয় বস্তু আছে সকলো ইয়াৰ পৰা তেওঁলোকক লৈ যাবলৈ কোৱা হৈছে আৰু সেয়েহে এই মুহূৰ্তত ইয়াত আৰক্ষীৰ যিসকল উচ্চপদস্থ বিষয়া আছে তেওঁলোকে সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ মন্তব্য দিবলৈ তেওঁলোকে বিচৰা নাই। আৰু কাইলৈ যিহেতু উচ্ছেদ চলিব, জে চি পি সাজু হৈ আছে, বুলডোজাৰ সাজু চলি পৰিব প্ৰতিটো ঘৰত আৰু এইসমূহ যিসমূহ তৰ্জাবাৰ ঘৰ আছে এই ঘৰসমূহত পুৱাৰ ভাগৰ পৰা চলিব প্ৰশাসনৰ উচ্ছেদ। পাৰিব জি এম চি পাৰিব
মানে কিমান ঘৰ আছে এইটো সাইডত আপুনি ক'ব নোৱাৰে? নাই নাই ক'ব নোৱাৰে, জি এম ডি এ এইটো পাৰিব, এপ্ৰপ্ৰিয়েট অথৰিটি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।